তেতিয়া মই এই পেঁপাটোকে লৈ মোৰ জীৱনৰ সংগী কৰি পেলাই মই বজাই থাকোঁ। আৰু মন গ'লেই দেখিলোঁ মনত অলপ হেৰি আহিল, অকলে অকলে বহিলে মই অকলে অকলে বজাই থাকোঁ। মোৰ লগ ভাগ বুলি নাই, মোৰ এই মোৰ পেঁপাই লগ ভাগ হয়। আৰু সেই তেনেকৈ তেনেকেই আজি অতকাল মই কটালোঁ 93 বছৰ বয়স পালে। আৰু এতিয়াও তাৰমানে মোৰ চখ যায়, অলপ সময় বজাৰ পিছতে মূৰটো ঘূৰোৱাৰ নিচিনা কৰে, নোৱাৰোঁ আৰু, থিয় হ'ব নোৱাৰোঁ পটককৈ, আৰু ভৰিও মোৰ অলপ গণ্ডগোল হ'ল, খোজকাঢ়িও যাব নোৱাৰোঁ। এনেকৈ ঘৰতে বহি ল'ৰা ছোৱালীকেইটা নাতি পুতিকেইটা লৈ তেনেকেই মই মোৰ জীৱনটো কটাম বুলি ভাবিছোঁ। আৰু এই পেপাৰ যাতে মই মোৰ শেষৰ যাতে মোৰ ল'ৰা ছোৱালী নাতি পুতিক, অৱশ্যে এতিয়া কিছু ৰাখিছে বাহিৰত, এতিয়া যাতে ঘৰতো যেতিয়া ৰাখি থয় সেইটোৱেই মোৰ হ'ল বাঞ্ছনা। আৰু যে তাকে লৈ পেলাই মই তেওঁলোকক লৈ সকলোকে কওঁ যে মানুহৰ এটা বন্ধু হ'লেহে মানুহ জীয়াই থাকিব পাৰে, আৰু বন্ধুটোৰ দ্বাৰাই এতিয়া মই অতকালে জীয়াই আছোঁ। যেনে মই দুখকো দুখ বুলি নাভাবোঁ, জ্বৰকো জ্বৰ বুলি নাভাবোঁ, ভাগক ভাগৰ বুলি নাভাবোঁ। বিহু আহিল বুলি ক'লে মুখত পেপাৰ তললৈ হয়তো পিছদিনা ৰাতিপুৱাই যায় মই ক'ব নোৱাৰোঁ। সেই তেনেকৈ পেপাৰটোৰ 200ৰ অধিক হ'ল কিয়, ইমানখিনি আগৰখিনি মইতো নাজানিম। মোৰ কাকা মোৰ পিতাই এইবিলাককখিনিয়ে মই কিছু জানিম। এতিয়া যেনে মোৰে ইমানখিনি বছৰ হ'লি, বা পেপাৰটো বা আগতে বা কিমান বছৰ আছিলে, সমস্যা সেইটোহে হয়। পেপাৰ যিহেতু আপুনি বজাইছিলে, ক'ত ক'ত আপুনি বিহু প্ৰদৰ্শন কৰিছিল? মই প্ৰদৰ্শন কৰা আগতে বহুতাই মোৰ এই এই অঞ্চলটোত প্ৰদৰ্শন কৰিলোঁ, তাৰমানে ব্ৰহ্মপুত্ৰ পাৰলৈকে বুলি। তাৰপিছতে ব্ৰহ্মপুত্ৰ পাৰ হ'বলৈ ল'লোঁ, লৈ মেঘালয়, টৱাং, কলিকতা, মৰিগাঁও এনেকৈ কিছুমান অঞ্চলত গ'লোঁ, কিন্তু ব্যৱসায়িক নামত যোৱা নাই। কিন্তু ফূৰ্তি কৰিবলৈ মাতিছে, ফূৰ্তি কৰিবলৈ গ'লোঁ। সকলোৱে তেনেকৈ আমাৰ অসমৰ যিটো বিহু, যেতিয়া মোৰ বিহুটোক যেতিয়া চবেই সন্মান কৰে, মইতো আৰু সন্মান তাত পামেই, সেইকাৰণে মই গুচি যাওঁ যে মোক টকা পইচাতকৈ এইটো সন্মানটো বেছি। উঠি অহা প্ৰজন্মক মই কৈছোঁ যে তোমালোকে অন্নটো লাগেই, অন্ন লাগিলেও যেতিয়া নিজৰ উৎসৱটো, আমাৰ অসমৰ জাতীয় উৎসৱটো, বিহু উৎসৱটো, যাতে তাক জীয়াই ৰাখিবলৈ সকলোৱে চেষ্টা কৰিবা। মই এতিয়ালৈকে চেষ্টা কৰি আছোঁ আৰু কৰিছোঁ, আৰু যাতে মোৰ নিচিনাকৈ তোমালোকেও চেষ্টা কৰা, তেতিয়া সকলোখিনি বস্তু আমাৰ অসমত জীয়াই থাকিব, আৰু যাতে পিছ হোকা নামাৰা।